নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইফ ডিএল ইউটিউব চেনেললৈ আৰু ডিজিটেল লাইফ ডিএল ফেচবুক পেজলৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ এটা ব্ৰেকিং নিউজ, এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। বন্ধু বান্ধৱীসকল, আজিৰ খবৰটো হৈছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এক বৃহৎ ঘোষণা, মহিলাসকলৰ বেংক একাউণ্টত সোমাব 10,000 কোটি টকা। বন্ধু বান্ধৱীসকল, আজি এইটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ, এইটো এটা ডাঙৰ খবৰ, এইটো এটা ব্ৰেকিং নিউজ। প্ৰত্যেক মহিলাৰ একাউণ্টত সোমাব 10,000 কোটি টকা। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে আপোনালোকে আমাৰ ডিজিটেল লাইফ ডিএল ফেচবুক পেজটো ফ'ল' কৰি দিব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো হৈছে এটা ব্ৰেকিং নিউজ, এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ মহিলাসকলৰ বাবে। বন্ধু বান্ধৱীসকল, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বৃহৎ ঘোষণা, প্ৰত্যেকজন মহিলাই পাব বা প্ৰত্যেকজন মহিলাৰ বেংক একাউণ্টত সোমাব 10,000 কোটি টকা। বন্ধু বান্ধৱীসকল, এইটো এটা গুৰুত্বপূৰ্ণ খবৰ, মহিলাসকলৰ বেংক একাউণ্টত সোমাব 10,000 কোটি টকা। ব্যৱসায় কৰিবলৈ মহিলাক 10,000 কোটি টকা দিব চৰকাৰে, অসম চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত, ব্যৱসায় কৰিবলৈ মহিলাক 10,000 কোটি টকা দিব চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰিলে এই বৃহৎ ঘোষণা, লাখ লাখ মহিলাক প্ৰদান কৰা হ'ব এই ধন, অসমৰ লাখ লাখ মহিলাই লাভ কৰিব এই ধন, 30 লাখ মহিলাৰ বেংক একাউণ্টত হিমন্ত চৰকাৰে দিব 10,000 কোটি টকা। বন্ধু বান্ধৱীসকল, আজি এইটো এটা গুৰুত্বপূৰ্ণ খবৰ, 30 লাখ অসমৰ মহিলাৰ বেংক একাউণ্টত হিমন্ত চৰকাৰে দিব 10,000 কোটি টকা। আত্মসহায়ক গোটৰ মহিলাই এই ডাঙৰ মহিলালৈ এই ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমৰ যিমানকেইটা আত্মসহায়ক গোট আছে আৰু যিমানকেইটা আত্মসহায়ক গোটৰ মহিলাসকল আছে, সেই মহিলাসকলৰ বাবে এই বৃহৎ ঘোষণা আগবঢ়াইছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। প্ৰথমে প্ৰশিক্ষণৰ বাবে 1,000 কোটি টকা দিব চৰকাৰে, প্ৰথমে মহিলাসকলৰ প্ৰশিক্ষণৰ বাবে 1,000 কোটি টকা দিব চৰকাৰে, তাৰ পাছত আত্মসহায়ক গোটৰ প্ৰতিগৰাকী সদস্যকে 10,000 কোটি টকা দিব চৰকাৰে। বন্ধু বান্ধৱীসকল, আজি আমাৰ এইটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ মহিলাসকলৰ বাবে, বিশেষকৈ আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে এটা বৃহৎ ঘোষণা আগবঢ়াইছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। লাখ লাখ মহিলাক প্ৰদান কৰা হ'ব এই ধন, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা আগবঢ়াইছে, ব্যৱসায় কৰিবলৈ মহিলাক 10,000 কোটি টকা দিব চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই সিদ্ধান্তই লাভান্বিত হ'ব যিমানকেইটা অসমৰ আত্মসহায়ক গোট আছে, সেই গোটৰ মহিলাসকল। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু এইখিনি আছিলে। যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰি দিব, আৰু সকলো আত্মসহায়ক গোটৰ মহিলাসকলক জানিবলৈ সুযোগ দিব যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বৃহৎ ঘোষণা আগবঢ়াইছে যে সকলো আত্মসহায়ক গোটৰ মহিলাই লাভ কৰিব 10,000 কোটি টকা। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দ্বাৰা এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো, তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে আমাৰ এই ডিজিটেল লাইফ ডিএল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব। তো আজিলৈ ইমানেই, থেংক ইউ, বাই বাই, লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।